নীলিম কুমাৰৰ এটি কবিতা জোনাক ভালপোৱা তিৰোতাজনী। মই যদি আজি ঘৰলৈ উভতি নাযাওঁ আপোনাৰ বৰ চিন্তা হ'ব নেকি? তেনেহ'লে হওক, মই আজি ঘৰলৈ উভতি নাযাওঁ। আপুনি চাগে কিমান দিন মোৰ বিষয়ে ভবা নাই, সময় পোৱা নাই ভাবিবলৈ। আজি ৰাতিটো যদি মোৰ চিন্তাতে, কেৱল মোৰ চিন্তাতে, মোৰ ভাৱনাতে পাৰ হয় আপোনাৰ, হওক। কত বছৰ ধৰি একেলগে আছোঁ, শুইছোঁ, একেলগে খাইছোঁ, বইছোঁ, তথাপি মোৰ এনে লাগে যেন বহুদিন আপুনি মোক দেখা নাই। আজি হঠাৎ মই ঘৰলৈ উভতি যোৱা নেদেখিলে মোক চাবলৈ আপোনাৰ খুব মন যাব নেকি? তেনেহ'লে যাওঁ, আজি মই ঘৰলৈ উভতি নাযাওঁ। বাট হেৰুৱা চৰাইও কেতিয়াবা বাহলৈ উলটিব নোৱাৰে। মই আজি নিজে নিজৰ বাট হেৰুৱাম। অফিচৰ পৰা বাহিৰে বাহিৰে মই ওলামগৈ অন্য ঠাই। কেতিয়াও নাভাবিব যে মই পিতাৰ ঘৰলৈ যাম। নাযাওঁ, বান্ধৱীৰ ঘৰলৈও নাযাওঁ। চিন্তা নকৰিব, মোৰ অতীতৰ কাৰো ঘৰলৈ, কাৰো পদূলিলৈ নাযাওঁ। মই অফিচৰ পৰা ওলাই গধূলিটো পাৰ কৰিম ইফালে সিফালে ঘূৰি, আৰু ৰাতি হ'লেই লাহে লাহে যাম পাহাৰলৈ উঠি। কালি পাকঘৰৰ খিৰিকীৰে দেখিছিলোঁ বাহিৰত ফৰিং ফুটা জোনা। আপোনাৰতো মৰ টোপনি। মই চাই আছিলোঁ, চাই আছিলোঁ, ইচাত বিচাত বিচনাত যাব নোৱাৰো উঠি। মাজনীয়ে খামুচি ধৰি আছিল বপুখনি। আজি সেই জোনাকত তিতিম, আজি সেই জোনাকত তিতিম, তিতিম, তিতিম আৰু তিতিম। গছৰ ছাঁবোৰৰ সৈতে আজি কথা পাতিম বা নাপাতিম, বতাহক কিবা সুধিম বা নুসুধিম, নিজকে সুধিম নিজৰ কথা, নিজৰ লগতে হাঁহিম, কথা পাতিম বহুত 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 কথা, শব্দহীন। মোৰ চকুত, মোৰ মুখত, মোৰ চুলিত, মোৰ কাপোৰত উপচি পৰিব জোনাক। জোনাকত মই গা ধুম, আজলি আজলি জোনাক লৈ, আজলি আজলি জোনাক লৈ মই পি খাম। মোৰ তেজত বহি যাব জোনাক, মোৰ ঘামত নিগৰিব জোনাক, মোৰ হাড়ৰ মাজেৰে সৰকি যাব জোনাক, জোনাক, জোনাক। জোনাকৰ বুকুতে পাক খাই জোনাকৰ লগতে গোটেই ৰাতি মই পৰি থাকিম, উজাগৰে উজাগৰে। ভোক, ভোক মোৰ নালাগে, জোনাকাৰে মোৰ উদৰ হৈ থাকিব ৰূপালী। আপুনি কিন্তু নোকোৱাকৈ নাথাকিব, মোৰে হপত খালি পেটে আপোনাৰ তোলে যে পুৰণি। ফ্ৰিজতে সকলো আছে, ল'ব কেৱল গৰম কৰি। কুকাৰটোত বহাব ভাতখিনি, বটলটো ধুই মাজনীক এবাৰ গাখীৰ দিব, ওঠত লগাই চাব হৈছেনে কুহুমীয়া। চেনি বেছিকৈ নিদিলে তাই নাখায়। মনত ৰাখিব, আমাৰ দীঘলীয়া সংসাৰৰ ইমানবোৰ দিন ৰাতিৰ মাজত মাত্ৰ এটা ৰাতি এইকণ নকৰিবনে? মইতো ক'তো পাপ কৰিবলৈ নাযাওঁ, পাপ কৰিবলৈ নাযাওঁ, মোৰ কাৰণে এইকণ নকৰিবনে? আৰু যদি একো অঘটন নঘটে ৰাতি, যদি সন্ত্ৰাসবাদীৰ হাতত নপৰোঁ, যদি কোনেও মোক ধৰ্ষণ নকৰে, যদি পুলিচে মোক বিচাৰি নাহে, তেনেহ'লে চাব, কুকুৰাই দাঁত দিবলৈ নাপাব। মই ৰাতি নপোৱাওঁতেই ওলামগৈ ঘৰ। আৰু যদি কিবা হয়, হে ভগৱান, যদি কিবা হয় মোক নাপাব, মই তেতিয়া কুঁৱাত জাপ দিম আৰু ভাপ হৈ উৰি যাম আকাশলৈ, মেঘম, মেঘম। মানুহৰ ঘৰবোৰ তিয়াই, পাহাৰ গছ গছনি পথাৰবোৰ তিয়াই, এজাক দুপাল পিতা বৰষুণ হৈ নামি আহিম, আৰু সেইবাৰ চাব সকলোতে ভাল খেতি হ'ব। আৰু যদি পানী ফুটাত বাল্টি থৈ আপুনি মুখ ধৰে, কাপোৰ ধুবৰ ধৰে, যিদৰে মই ধুইছিলোঁ, মইতো তেতিয়া আপোনালোকৰ কাষলৈকে উলটি যাম, আপোনালোকৰ কাষলৈকে উলটি যাম। মোক চিনি পাবনে তেতিয়া? মোক চিনি পাবনে কওক? ধন্যবাদ।